শিবসাগৰত আজি অসম আৰক্ষীৰ উচ্চপদস্থ বিষয়াসকলৰ এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে, য'ত উপস্থিত হৈছেহি এছ ডি জি পি হৰমিত সিং, আই জি পি পাৰ্থ সাৰথি মহন্ত সহ বহু উচ্চপদস্থ বিষয়া। শিৱসাগৰ জিলাৰ আৰক্ষী অধীক্ষক, যোৰহাট জিলাৰ আৰক্ষী অধীক্ষক, চৰাইদেউ জিলাৰ আৰক্ষী অধীক্ষক, ডিব্ৰুগড় জিলাৰ আৰক্ষী অধীক্ষক এই বৈঠকত উপস্থিত হৈছেহি। অসম আৰক্ষীৰ উচ্চপদস্থ বিষয়াসকল আহিছে, মই দেখুৱাই আছোঁ। বৰ্তমান শিৱসাগৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ যি চুকাফা সভাকক্ষ আছে, সেই চুকাফা সভাকক্ষত বৰ্তমান এখন বৈঠকত তেওঁলোক মিলিত হৈছে। ইয়াত মই উপস্থিত হৈছেহি। এয়া হৰমিত সিং উপস্থিত হৈছেহি, সেইদৰে পাৰ্থ সাৰথি মহন্ত, মই দেখুৱাইছোঁ, কিছু দেখুৱাবলৈ চেষ্টা কৰিম ভিতৰৰ পৰিৱেশ। এই যি আমাৰ শিৱসাগৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ যি সভাকক্ষ আছে, তাতে প্ৰেক্ষাগৃহত, চুকাফা প্ৰেক্ষাগৃহতে ইয়াত বৰ্তমান বৈঠকত মিলিত হৈছে উচ্চপদস্থ আৰক্ষী বিষয়াসকল। মই দেখুৱাইছোঁ বৰ্তমান শিৱসাগৰ জিলাৰ, ইয়াত শিৱসাগৰ জিলা, যোৰহাট জিলা, চৰাইদেউ জিলা, ডিব্ৰুগড় জিলাৰ আৰক্ষী অধীক্ষকৰ উপৰিও ইয়াত শিৱসাগৰ জিলাৰ যিসকল থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আছে তথা অ' চি, এই সকলো অ' চি, ইয়াৰ উপৰিও উপ পৰিদৰ্শকসকল, এই সকলো আজি একেলগতে ইয়াত এই শিৱসাগৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ যি চুকাফা সভাকক্ষ আছে, এই সভাকক্ষত বৰ্তমান উপস্থিত হৈছেহি। ইয়াতে তেওঁলোকে বৈঠকত মিলিত হৈছে। আমি সকলোৱে ইতিমধ্যেই অৱগত হৈছোঁ যে 15 আগষ্টত যি ধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছিলে আলফা স্বাধীনে 19টাকৈ স্থানত বোমা স্থাপন কৰা বুলি যি দাবী কৰিছিলে, ইতিমধ্যেই সন্দেহজনক বহু বোমা তথা IED ইতিমধ্যেই উদ্ধাৰ কৰা হৈছিলে। আৰু তাৰ পিছত আজি শিৱসাগৰত এই ধৰণে অসম আৰক্ষীৰ উচ্চপদস্থ বিষয়াসকলে এক বৈঠকত মিলিত হোৱাটো বিশেষ তাৎপৰ্য বহন কৰিছে। আইন শৃংখলা তথা নিৰাপত্তা সন্দৰ্ভত এই বৈঠকত আলোচনা কৰাৰ উপৰিও ইয়াত আৰু কেতবোৰ দিশ আলোচনা কৰিব বুলি আমি জানিব পাৰিছোঁ। বৰ্তমান এয়া মই দেখুৱাই আছোঁ শিৱসাগৰৰ চুকাফা সভাকক্ষ, যি সভাকক্ষ আছে, সেই সভাকক্ষত বৰ্তমান ইতিমধ্যেই আৰম্ভ হৈছে বৈঠক। ইয়াতে শিৱসাগৰত SIT গঠনৰো সম্ভাৱনা আছে, সেই বিষয়ে আমি কিছু সময়ৰ পিছত জানিব পাৰিম। কিন্তু এই মুহূৰ্তত আমি জনাব বিচাৰিছোঁ যে হৰমিত সিং, পাৰ্থ সাৰথি মহন্তকে ধৰি বহুকেইগৰাকী অসম আৰক্ষীৰ উচ্চপদস্থ বিষয়া বৰ্তমান শিৱসাগৰত আহি উপস্থিত হৈছেহি। আৰু আইন শৃংখলা সন্দৰ্ভত তেওঁলোকে আলোচনা ইতিমধ্যে আৰম্ভ কৰিছে। পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব যে শেহতীয়াকৈ আলফা স্বাধীনে যি পৰিৱেশৰ সৃষ্টি কৰিছে, যি ধৰণৰ সেই পৰিৱেশ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আচলতে কি ধৰণৰ পদক্ষেপ ল'ব, বা ইয়াৰ উপৰিও অসমৰ মুখ্যমন্ত্ৰী তথা গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰীকো এইকেইদিন কঠোৰ সমালোচনা কৰিছে ৰাজনৈতিক বিৰোধী দলসমূহে। গতিকে এই গোটেই প্ৰেক্ষাপটটো, গতিকে এনেকুৱা এক প্ৰেক্ষাপটত আজি শিৱসাগৰত উজনিৰ এই আৰক্ষী অধীক্ষকসকলৰ, উজনিৰ যিকেইখন জিলা আছে, সেই আৰক্ষী অধীক্ষকসকলৰ লগত আজি হৰমিত সিং, পাৰ্থ সাৰথি মহন্ত, আজি ইয়াত IGP পাৰ্থ সাৰথি মহন্ত আজি উপস্থিত হৈ ইয়াত এই শিৱসাগৰৰ চুকাফা সভাকক্ষত বৰ্তমান এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছে। লক্ষণীয় হ'ব ইয়াৰ পিছত পৰৱৰ্তী পদক্ষেপ কি গ্ৰহণ কৰিব। কিন্তু আমি যিমান দূৰ জানিব পাৰিছোঁ, ইয়াত বহুকেইটা দিশ আলোচনা হ'ব আৰু SIT গঠনৰ সন্দৰ্ভতো, শিৱসাগৰ SIT গঠনৰ সন্দৰ্ভতো আলোচনা হ'ব বুলি বৈঠকত আমি জানিব পাৰিছোঁ।